Hey everyone, namaskar, kala sanchaya, a channel dule apunalokok swagatam. Aji moi loi anisu aneta series aro a series to hair care or uporot. A series to protect to video te suli khetrot hokolue face kora kisuman common problem or solution dekhuam. Yar video bo inekwa dhoronor hobo shampoo korar shuddho poddhoti, frizzy hair or babe ghorte banabo pora duta mask. Suli বেছি ড্যামেজ নকৰাক হেয়ার কালারিং কেনেকৈ কৰিব পাৰি এটসেট্রা এই সিরিজটো আজিৰ প্ৰথম ভিডিওটো হোমমেড হেয়ার অয়েলৰ ওপৰত আজি মই দেখুৱাম ৰেগুলাৰ ইউজ কৰা হেয়ার অয়েল এটাত কি কি বস্তু এড কৰিব পাৰি আৰু কেনেকৈ এড কৰিব পাৰি যাতে এই তেল লগালে সুলিৰ সমস্যাবোৰ হুনকালে সমাধান হয় আৰু সুলিখিনি হেলথি সিল্কি আৰু শাইনি দেখায় কিন্তু আজিৰ এই নতুন সিরিজটো আৰম্ভ কৰাৰ আগতে মোৰ যোনটো আগৰ সিরিজ আছিলে যোনটো ব্রাইডাল মেকআপৰ ওপৰত আছিলে তাৰ লিংকটো ওপৰত দি দিছো যিসকলে ব্রাইডাল মেকআপ চাই ভাল পায় তেওঁলোকে এই লিংকটো খুলি সিরিজটোৰ গোটেইকেইটা ভিডিও চাব পাৰে সো আহক হেয়ার অয়েলৰ ওপৰত আজিৰ ভিডিওটোৰ মেইন টপিকটো আৰম্ভ কৰো চুলি তেল লগোৱাটো ভাল বুলি আমি সকলোৱে জানো কিন্তু বহুতেই নলগায় মৌ নলগাইছিলোঁ কাৰণ চুলিত তেল লগোৱাৰ পিছত চুলিখিনি আঠা আঠি হৈ থাকে ষ্টাইল কৰিব নোৱাৰি কিন্তু মোৰ চুলিৰ যেতিয়া এনেকুৱা অৱস্থা হ'ল তাৰপিছত তেল লগাবলৈ আৰম্ভ কৰিলোঁ আৰু এই তেল লগাই মই ৰিজাল্ট পাইছোঁ কাৰণ মোৰ চুলিখিনি আগতকৈ বহুত মেনেজেবল হৈ গ'ল কিন্তু মই ৰেগুলাৰ ইউজ কৰা তেল ইউজ কৰা নাছিলোঁ মই মোৰ ৰেগুলাৰ ইউজ কৰা নাৰিকল তেলত এনেকুৱা কেইটামান বস্তু এড কৰিছিলোঁ যোনকেইটা চুলিৰ কাৰণে ভাল হয় বুলি অলৰেডি প্ৰমাণিত হৈ আছে তো মই আপোনালোকক আজি দুটা মেথড দেখুৱাম আপোনাৰ ৰেগুলাৰ অইলটোক আৰু বেছি কাৰ্যকৰী ইফেক্টিভ কৰাৰ ফাৰ্ষ্ট মেথডটোত নাৰিকল তেলৰ লগত মই যোগ কৰিম নহৰু আৰু পিঁয়াজ চুলি গজিবৰ বাবে পিঁয়াজ লগায় সেইটো আমি সকলোৱে জানো কিন্তু নহৰু চুলিৰ বাবে খুব উপকাৰী আৰু এই দুটা বস্তু মই কেঁচাকৈ এইকাৰণে ব্যৱহাৰ কৰা নাই কাৰণ লগোৱাৰ পিছত চুলিখিনি বৰ বেয়া গোন্ধাব আৰু দ্বিতীয় কথা পিঁয়াজ যদি কেঁচাকৈ লগায় কাৰোবাৰ কাৰোবাৰ মূৰ ঘূৰাব পাৰে মূৰ পিঁয়াজৰ ৰস লগালে মূৰ ঘূৰায় সেইকাৰণে মই নহৰু আৰু পিঁয়াজ গৰম তেলত যোগ কৰিম এই হেয়াৰ অইলটো বনাবৰ কাৰণে প্ৰথমতে মই গুল হেতা এখন জুইৰ ওপৰত উঠাই দিছোঁ তাৰপিছত ইয়াতে অলপমান নাৰিকল তেল যোগ কৰি দিছোঁ নাৰিকল তেলখিনি 2-3 ছেকেণ্ডৰ কাৰণে অলপ গৰম হোৱাৰ পিছত ইয়াত কুটি থোৱা পিঁয়াজ আৰু নহৰুখিনি যোগ কৰি দিছোঁ আৰু 2-3 ছেকেণ্ডমানৰ পিছতে গেছটো অফ কৰি দিলোঁ মন কৰিব যাতে তেলত দিয়াৰ পিছত নহৰু আৰু পিঁয়াজৰ কালাৰটো চেঞ্জ নহয় বগা হৈ থাকে নহৰুত এণ্টিবেক্টেৰিয়েল প্ৰপাৰ্টিজ থাকে যাৰ কাৰণে স্কাল্পত নহৰু তেল লগালে ডেণ্ড্ৰাফৰ প্ৰব্লেম বহুত সোনকালে ভাল হয় ছেকেণ্ড মেথডটোৰ কাৰণে মই এটা গ্লাছৰ সৰু বটল লৈছোঁ য'ত মই 1 চামুচ মিঠিগুটি ভৰাম নহৰুৰ তেলটো আপুনি যেতিয়াই লগায় তেতিয়াই বনাই ল'ব পাৰে কিন্তু মিঠিগুটিৰ এই তেলটো মই এমাহৰ কাৰণে বনাইছোঁ গতিকে বটলত মই এমাহৰ কাৰণে নাৰিকল তেল এড কৰিম নাৰিকল তেলটো ব্যৱহাৰ কৰোঁতে আপুনি মন কৰিব যাতে এইটো পিয়'ৰ নাৰিকল তেল হয় ইয়াত আৰু বেলেগ একো ইনগ্ৰিডিয়েণ্ট থাকিব নালাগিব মিঠিগুটিত প্ৰটিন আৰু আইৰণ থাকে যিটো চুলিৰ গ্ৰ'থৰ বাবে খুব ইম্পৰ্টেণ্ট আৰু মিঠিগুটিয়ে চুলি পকাৰ সমস্যাটো কমাই আনে এই তেলটো আপুনি ষ্ট'ৰ কৰি ৰাখিব পাৰে আৰু যেতিয়াই ইউজ কৰে তেতিয়া অলপ গৰম কৰি ল'লে কাৰণ তেলটো যেতিয়া আমাৰ গৰম হৈ থাকে ড্ৰাই স্কাল্প আৰু চুলিয়ে বেছি সোনকালে চ'ক কৰিব পাৰে এই তেলটো লগোৱাৰ আগে আগে বৌল এটাত আপুনি গৰম পানী অলপ ল'ব আৰু তেলৰ বটলটো তাত 5 মিনিটমান সময়ৰ কাৰণে ৰাখি দিব অলপ গৰম হৈ যোৱাৰ পিছতেই এই তেলখিনিৰে আপুনি মূৰত মাছাজ কৰিব পাৰিব চ' তেল দুটা বনাই হৈ গ'ল এতিয়া চুলিত কেনেকৈ এপ্লাই কৰে আৰু মাছাজ কেনেকৈ কৰে সেইটো চাম মই সাধাৰণতে ৰাতিপুৱা উঠিয়েই চুলিত তেল লগাওঁ আৰু 6-7 ঘণ্টামানৰ পিছত দুপৰীয়া ভাগত শ্বেম্পু কৰোঁ আপোনাৰ যদি খুব বেছি অইলি স্কাল্প আছে আৰু চুলিখিনি যদি খুব সোনকালে অইলি হয় তেতিয়া আপুনি শ্বেম্পু কৰাৰ 1 ঘণ্টাৰ আগতে চুলিত তেল লগালেও হ'ব আৰু কোনোবাই হয়তো ভাবিব পাৰে নহৰু আৰু পিঁয়াজ দিয়াৰ কাৰণে তেলটো বহুত বেয়া গোন্ধাই চাগে কিন্তু নুগোন্ধায় নাৰিকল তেল থকাৰ কাৰণে তেলটো একচুৱেলি মোৰ ইয়াৰ গোন্ধটো ভালহে লাগে এবাৰত ইউজ কৰিবৰ বাবে মই 2 টিস্পুনমান অইল লওঁ আৰু অইলখিনি প্ৰথমতে স্কাল্পত ভালকৈ লগাই লওঁ তেল লগাওঁতে প্ৰথমতে মূৰতে তেল লগাব চুলিত নলগাব কাৰণ চুলিত যদি বহুত বেছি তেল লাগি যায় শ্বেম্পুৰে সেইখিনি আঁতৰাবলৈ বহুত সময় লাগিব আৰু কেতিয়াবা তেল থাকি যায় তেল এপ্লাই হোৱাৰ পিছত এতিয়া মাছাজ কৰিম
কিন্তু মাসাজ কৰিবলৈ কেতিয়াও নখ নলগাব আঙুলি মূৰেৰে খুব লাহে লাহে ঘূৰাই ঘূৰাই পেলাই মাসাজ কৰিব লাগে মই যেনেকৈ দেখুৱাইছোঁ তেনেকৈ এনেকৈ লাহে লাহে ঘূৰাই ঘূৰাই মাসাজ কৰিলে স্কালখন এক্সফলিয়েট হয় আৰু জমা হৈ থকা লেতেৰাবোৰ সোনকালে আঁতৰি যায় আৰু এনেকৈ মাসাজ সদায় স্কালপতে দিব চুলিত তেল লগাই চুলিখিনি নঘঁহিব তেতিয়া বেছি ফ্ৰিজিহে হ'ব চুলিখিনি এনেকৈ আপুনি 5 মিনিটমান সময় মাসাজ কৰিব বিৰাট ভাল লাগে একদম টোপনি আহি যায় তেলৰ উপকাৰিতাটো আৰু অলপ বেছি কৰিবৰ বাবে তেল লগোৱাৰ পিছত চুলিখিনি ভালকৈ আঁচোৰাটো দৰকাৰ তেল লগোৱাৰ পিছত চুলি আঁচুৰিবৰ কাৰণে ৰেগুলাৰ ফণি এখন ল'ব বহল দাঁতৰ ফণি নল'ব লাহে লাহে আঁচুৰিব ফণিৰ দাঁতবোৰ যাতে মূৰত লাগি যায় তেনেকৈ আঁচুৰিব কিন্তু লাহে লাহে স্কাল্পত যাতে দুখ নাপায় ফণিৰে এনেকৈ আঁচুৰি দিও স্কাল্পত ভালকৈ ব্লাড চাৰ্কুলেশ্যন হয় আৰু কিছুমান ষ্টাডিটো পোৱা গৈছে যে ফণিৰে যদি আপুনি 5-10 মিনিটমান সময় লাহে লাহে আঁচুৰি থাকে চুলিখিনি সোনকালে দীঘল হয় আৰু এনেকৈ আঁচুৰি থাকোঁতেই মূৰৰ ওপৰৰ পৰা চুলিৰ তললৈকে তেলখিনি স্প্ৰেড হৈ যায় ইয়াৰ পিছত বেনি এডাল গাঁঠি যিমান দেৰিলৈকে থাকিব বিচাৰে সিমান দেৰি থাকি চুলিখিনি শ্বেম্পু কৰি দিব চ' এই দুটাই মেথড আছিলে ৰেগুলাৰ হেয়াৰ অইলক আৰু বেছি ইফেক্টিভ কৰাৰ আশা কৰোঁ এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকৰ চুলিত তেল লগাবলৈ মটিভেশ্যন পায় আৰু চুলিৰ সমস্যাবোৰ সোনকালে নাইকিয়া কৰিব পাৰে নেক্সট ভিডিঅ'টোত ফ্ৰিজি হেয়াৰ ঠিক কৰিবলৈ দুটা ঘৰুৱা মাস্ক বনাই দেখুৱাম চ' সেই ভিডিঅ'টো চাবলৈ নাপাহৰিব আৰু আজিৰ ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে এটা লাইক কৰি দিব Now it seems alright. Before I met you, everything was black and white, but it's so different. Now it seems so bright. You bring the color to my life. You bring the color.